আসলে দাম বৃদ্ধিয়ে সাধারণ জনতাক বুলিয়ে নয় আমাকো জোরলা কইছে কি মন্ত্রী এমএলএ ডাঙর বিষয়া সকলে কি হয় কিবা বস্তু কিনি খায় এতিয়া মই আপনার একটা উদাহরণ দিও মই না লই আইলে হাঁ এটা আনবলে পঠালো আগতে 500 টাকাকে বিকে হেন 100 টাকা বেশি ললে এই কলে লোটে যে 100 টাকা বেশি মই কেলে ললে মই বোলে সুদলু কেলে দামটো বাহাইলে বোলে মই প্রেসার টেবলেট খাওয়া আগতে ইমান টাকা আছিল এতিয়া ইমান বাহি গলে কারণ দামটো বহাবই লাগবে এটা বস্তুয়ে বহুত বস্তুতে ফেক করে গিয়ে আৰু ঔষধৰ দাম বৃদ্ধিটোত মই অতিশয় মানে নিৰাশ হৈছোঁ কিয়নো আমি ৰাতিপুৱাই মোৰ তালৈ বহু মানুহ আহে প্ৰেছক্ৰিপশ্যন লৈ যে মোক সহায় কৰি দিয়ক দৰৱ কিনিবলৈ জানো আগৰ কম দামতে ঔষধটো কিনিবলৈ দিগদাৰ হয় বহু মানুহ আজিকালি ঘৰে ঘৰে প্ৰেছাৰ ডায়েবেটিছ কিডনী বেমাৰ ইমান বৃদ্ধি হৈছে আৰু সেই দামটো কণ্ট্ৰলত ৰাখিব লাগিছিল ঔষধৰ সেইটো এক নম্বৰ বাকীটো এইবিলাক প্ৰত্যেকবাৰে দেখা যায় যে ইলেকশ্যনৰ আগত ইলেকশ্যনৰ পাছতে দাম বাঢ়ে এইটোৱে কি হয় কি কাৰণে বাঢ়ে নাজানো এইটোৱে আচলতে নিৰ্বাচনী প্ৰক্ৰিয়াটোৰ ওপৰত মানুহৰ বিশ্বাস হেৰাই যায় এটা খং উঠিয়ে বা ইলেকশ্যন হওঁতে আজিকালি মানুহৰ ভোট দিবলৈ সেইকাৰণে আসক্তি নহয় যে ইলেকশ্যন হৈছে তাৰপাছতে বস্তুৰ দাম বাঢ়িব এনেকুৱা এটা মানুহৰ এটা প্ৰতিক্ৰিয়া আৰম্ভ হ'বলৈ ধৰিছে সেইকাৰণে নিৰ্বাচনৰ পাছতে দাম বঢ়াটোতো আমাৰ গোটেই গণতান্ত্ৰিক প্ৰক্ৰিয়াটোক এফেক্ট কৰিছে সকলোৱে মূল্য বৃদ্ধি হৈছে মই জানো মই বজাৰ লিষ্টখন মোৰ হাততে থাকে পাচলিৰ দামৰ কথা নকওঁ আমাৰ গাঁৱৰ মানুহ বহু পায় আৰু আমাৰ গাঁৱত সকলোৱে কিবাকিবি কৰে মই এতিয়া পাচলি মই কিনিব নালাগে মই নিজে কৰোঁ কিন্তু দাইল তেল চাউল এইবিলাকৰ দাম বৃদ্ধিয়ে আমাক ৰাইজক সঁচাকৈয়ে মানে বৰ এটা সমস্যাত পেলাইছে ইয়াৰ ওপৰত নিয়ন্ত্ৰণ নিয়ন্ত্ৰণটো কৰিবই লাগে এইটো দাম বৃদ্ধিটো নিয়ন্ত্ৰণ কৰিবই লাগিব